পিছত অব্যাহত আছে অরুণাচলী খুড়ার পেহা। অরুণাচলৰ নাহৰ লগুণৰ পৰা খুড়া লৈ ডিমাপুৰলৈ আহে ট্ৰাক। একাংশ ব্যৱসায়ীয়ে চলাই গৈছে অবৈধ খুড়াৰ ৰমৰমীয়া ব্যৱসায়। মোৰ 30খন অরুণাচলী খুড়াভৰ্তি ট্ৰাক জব্দ কৰিছে গোলাঘাটত। আৰু এই ঘটনাৰ পাছতেই পোহৰলৈ আহিছে ন ন তথ্য। নিশা ৰাষ্ট্ৰীয় ঘাইপথেৰে সৰপৰা হয় অরুণাচলী খুড়া। অরুণাচলৰ নাহৰ লগুণৰ পৰা খুড়ালৈ ডিমাপুৰলৈ আহে ট্ৰাকসমূহ। সেনাবাহিনীৰ খুড়া যোগানৰ সুবিধা লৈ একাংশ ব্যৱসায়ীয়ে চলাই গৈছে অবৈধ খুড়াৰ ৰমৰমীয়া ব্যৱসায়। খুড়াভৰ্তি ট্ৰাকসমূহ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে আহি নুমলীগড়ৰ পৰা 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে সোমাই ডিমাপুৰ পায়গৈ। কিন্তু ইমান দীঘলীয়া পথছোৱাত বহুকেইখন আৰক্ষী থানা পাৰ হৈ কেনেকৈ আহে সেয়া ৰহস্যৰ বিষয়। মই এটা ইনফৰ্মেশ্যন পালোঁ যে অৰুণাচলী গাড়ী আহি আছে, কণ্টেইনাৰ কেইখনমান আহি আছে। আৰু লগতে তাৰপিছত গুৱাহাটীৰ পৰা এজন মোৰ ইআইবি ইঞ্চপেক্টৰ গুৱাহাটী সুভাষ বৈশ্যই ফোন কৰিলে যে মই এটা ইনফৰ্মেশ্যন পাইছোঁ, আপুনি অকণমান চাই দিব, এখনমান কণ্টেইনাৰ গাড়ী আহি আছে। তেতিয়া মই লগালগ ডেৰগাঁও ইঞ্চপেক্টৰ আৰু ফৰকাটিগাঁও ইঞ্চপেক্টৰ কণ্টেক্ট কৰিলোঁ যে অকণ মোক হেল্প কৰিব লাগে, আমি জইণ্ট ৰেড এটা নাকা চেকিং এটা কৰোঁ। তাৰপিছত আমি গৈ পেলাই 11 নম্বৰত আমি অফিচৰ পৰা আহিলোঁ। অফিচত গোট খাই পেলাই আমি নুমলীগড় ফালে গৈ থাকোঁতে ছাডেনলি মোৰ এখন গাড়ীৰ সন্দেহ হ'ল, এখন কণ্টেইনাৰ গৈ আছে। কণ্টেইনাৰ গৈ থাকোঁতেই মই ঘপককৈ মোৰ গাড়ী চালকজনক ক'লোঁ যে গাড়ীখন ঘূৰাই দিয়া, এই গাড়ীখন ফ'ল' কৰিব লাগিব। অলপটো ফ'ল' কৰাৰ পিছতেই আমাৰ লগত আৰু গাড়ী আছিলে, ফ'ল' কৰাৰ পিছতে গাড়ীখন আগবাঢ়ি ধৰিলোঁ। তাক সোধা পোছা কৰিলোঁ, বোলে এখন বোলে হেৰি মাল বোলে ফাইন লেটাৰ আছে বোলে বোলে আপোনাৰ নাহৰ লগুণৰ পৰা আহিছে ডিমাপুৰ যাব। ইফালে বৃহস্পতিবাৰে নিশা গোলাঘাট আবকাৰী বিভাগৰ পৰিদৰ্শক নিৰঞ্জন দাসৰ নেতৃত্বত যোৱা এটা আবকাৰী বিভাগৰ দলে 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মৰঙী অঞ্চলত ডিমাপুৰ অভিমুখে আহি থকা 3খন খুড়াভৰ্তি ট্ৰাক জব্দ কৰিছে। খুড়াভৰ্তি ট্ৰাক কেইখন অবৈধ নে বৈধ সেয়া পৰৱৰ্তী সময়ত অনুসন্ধানতহে পোহৰলৈ আহিব। কিন্তু লক্ষণীয় বিষয়টো হৈছে ৰাজ্যত এতিয়াও অব্যাহত আছে অৰুণাচলী খুড়াৰ বেহা। ভিডিঅ' চেনেল নিউজ বিটু আৰু বিকাশৰ সৈতে গোলাঘাটৰ পৰা পংকজ হাজৰিকা, আছাম টকছ।